Hello everyone and welcome to another blog of Sam's World. যাৰ ঘৰত একুৱেৰিয়াম আছে অকল তেওঁলোকে বুজি পায় যে ইয়াৰ সেটআপটো কিমান টান। একুৱেৰিয়ামৰ ডেকোৰেশন আৰু মেইনটেনেন্সত যিমান পইচা খৰচ সিমানেই সময় আৰু এনাৰ্জিও খৰচ। তাতে মাছখিনি বচাই ৰখাটো হৈ পৰে আৰু টান। আৰু বহুত মানুহে এইটো কাৰণতে ঘৰত মাছ ৰাখিবলৈ ইচ্ছা কৰিও ৰাখিব নোখোজে। পিছে আপোনালোকে জানেনে যে একুৱেৰিয়াম নোহোৱাকৈও ঘৰত মাছ ৰাখিব পাৰি? আৰু এইটো ফিশ ট্যাঙ্ক সেটআপ হৈ যায় একেবাৰে কম খৰচত আৰু কম সময়ত। ফিল্টাৰ, হিটাৰ, লাইট, পাম্প এইখিনি বস্তুৰো প্ৰয়োজন নাই। ইয়াৰ ৰিকুৱাৰমেণ্টছো কম আৰু মেইনটেনেন্সও সহজ। আৰু প্ৰপাৰলি ৰাখিব পাৰিলে মাছে ব্ৰিডিংও কৰিব। আজি মই আপোনালোকক বনাই দেখাম এটা সিম্পল ইনডোৰ মিনি পণ্ড উইথ বেসিক ৰিসোৰ্সেস। ফিশ ট্যাঙ্ক সেটআপৰ কাৰণে মই ইউজ কৰি আছো এটা কণ্টেইনাৰ। এইটো এটা প্লাষ্টিকৰ গামলা হয়, এইটো যথেষ্ট ডাঙৰ। এইটো 15-20টা গপ্পি কাৰণেও ধুনীয়া ইনাফ স্পেচ হয়। মোৰ লগতে 10টা আছে, তো 10টা কাৰণেতো আৰু ধুনীয়া স্পেচ হ'ব। আৰু প্লেন্টছ লগাবৰ কাৰণে মই বেলেগ বেলেগ ধৰণৰ কণ্টেইনাৰ কিছুমান ইউজ কৰি আছো। এই দুটা হ'ল মাটিৰ সৰু সৰু মলা, এই দুটা সিৰামিক কাপছ, আৰু এইটো এটা হৈ গ'ল হাৰ্ড প্লাষ্টিক বল। আৰু প্লেন্টছখিনি ধৰি ৰাখিবৰ কাৰণে মই কণ্টেইনাৰ্ছত ব্যৱহাৰ কৰিম এইখিনি পাথৰ। এই ইনসেন্স কাপটো মই এটা এলিভেশ্যন ক্ৰিয়েট কৰিবলৈ ইউজ কৰিম টেংকটোত, আৰু এটা শ্ব'পিচ হিচাপেও কাম কৰিব। যিহেতু গোটেইখিনি বস্তু ৰেডি হৈ আছে, চ' এতিয়া মই আৰম্ভ কৰিম মোৰ ফিছ টেংক ছেটআপ। ইয়াতে মই বিভিন্ন ইনডোৰ প্লেণ্টছৰ কাটিংছৰ লগতে ছেমি একুৱাটিক প্লেণ্টছ আৰু ফ্লোটিং প্লেণ্টছো লৈছোঁ। প্লেণ্টছখিনিয়ে মাছৰ কাৰণে অক্সিজেনৰ কাম কৰাৰ লগতে তেওঁলোকৰ বাবে এটা নেচাৰেল এনভাইৰনমেণ্টটো ক্ৰিয়েট কৰিব। চাব গ'লে গোটেইখিনি প্ৰক্ৰিয়া সহজ যদিও মোৰ বাবে অকণমান জটিল হ'ব মিনি পণ্ডটোৰ ডিজাইনটো, বিকজ ইটছ এ ট্ৰায়েল এণ্ড এৰৰ মেথড আৰু আমাক লাগে ইয়াৰে বেষ্ট পচিবল আউটকাম। কাৰণ ফিছ টেংকটো মাছৰ কাৰণে সুবিধাজনক হোৱাৰ লগতে দেখিবলৈও ধুনীয়া হ'ব লাগিব। মাছৰ বাবে লুকাবৰ কাৰণে হাইডিং স্পটছ যিমান দৰকাৰী সিমানেই দৰকাৰী সাঁতুৰিবৰ কাৰণে মুকলি জেগা, বিকজ ইটছ অল এবাউট বেলেঞ্চ। প্লেন্টছখিনি মিলোৱাৰ পাছত মই ভাবিলোঁ যে বাছি যোৱা পাথৰখিনিয়ে এটা আণ্ডাৰ ৱাটাৰ মাউণ্টেইন বনাই দিওঁ, যাতে মাছখিনিয়ে হাইড এণ্ড চিক খেলিব পাৰক। পিছে মিনি পণ্ডত আপোনালোকে সকলো অৰ্নামেণ্টেল মাছ ৰাখিব নোৱাৰে, কাৰণ চব মাছ এইটো ছেটআপত বাছি নাথাকিব। ইয়াৰ কাৰণে বেষ্ট অপশ্যনছ হ'ল গাপ্পিজ, মলিজ, ডেনিউজ, টেট্ৰাছ, মিনোজ এক্সেট্ৰা, আৰু মোৰ আটাইতকৈ প্ৰিয় অপশ্যনটো হ'ল গাপ্পিজ। এনেইতো এই গোটেইখিনি মাছৰ ৰিকুৱাৰমেণ্টছ প্ৰায় একেই, কিন্তু গাপ্পিজ মোৰ প্ৰিয় হোৱা কাৰণটো হ'ল যে এই প্ৰজাতিৰ মাছটোৱে কণী নাপাৰে। ইনফেক্ট দে গিভ বাৰ্থ টু লাইভ ফিছ ফ্ৰাইজ জাষ্ট লাইক মেমেলছ, আৰু পোৱালিবোৰৰ ছাৰ্ভাইভেল ৰেটছ বাকী মাছবোৰতকৈ বেছি। আৰু এইটো হৈ গ'ল ফিছ টেংকৰ ফাইনেল লুক। এতিয়া মই ৰিলিজ কৰিম মাছ। Oceans rise and fall, no person that's too small to make the biggest wave. Oh heaven, oh heaven on heaven on heaven on, oh heaven, oh heaven on heaven on heaven on, oh heaven on. এতিয়া হৈ গ'ল মাছৰ লাঞ্চ টাইম, আৰু এইখিনি হ'ল মোৰ গাপ্পিজৰ ফেভৰেট ফিছ ফ্লেক্স। এনেইতো আপোনালোকে মাছক নৰ্মেল ফিছ ফুড দিব পাৰে, যিটো ইজিলি পেট ষ্টৰত পাই যায়, কিন্তু মাছৰ গুড হেল্থ আৰু ব্ৰাইট কালাৰ্ছৰ কাৰণে ফিছ ফুডৰ লগতে ফিছ ফ্লেক্সো বহুত দৰকাৰী। কাৰণ গোটেইখিনি নিউট্ৰিয়েণ্টছ পালেহে মাছখিনি হেপি থাকিব, আৰু হেপি থাকিলে ব্ৰিডিং কৰিব, নহ'লে আপোনাৰ আৰু মোৰ দৰে মাজে মাজে ডিপ্ৰেশ্যনত গুচি যাব। আজিলৈ ইয়াতে বিদায় লৈছোঁ। আকৌ লগ পাম অন্য এটা ভিডিঅ' লৈ। নমস্কাৰ।